Hello, my dear viewers and students. In this video, I'm going to start chapter 7, that is Introduction to Presentation Software. The first kotha ami janibo laibo je presentation mane ki. Presentation means systematic way of displaying information on a particular topic. Mane information kisuman ami systematic way ta mane display koribo paru. Itu pisot hituge. Suppose janiba তোমালোকে এটা প্ৰজেক্ট কৈছা, সেই প্ৰজেক্টটোৰ টাৰ্গেটটো কি, কেনেকুৱাকৈ ষ্টাৰ্ট কৰিবা, ক'ত ক'ত যাবা, প্ৰজেক্টটোৰ পাৰ্পজটো কি, এই গোটেই ইনফৰ্মেশ্যনবিলাক তোমালোকে ছিষ্টেমেটিক ৱেত বেলেগক দেখাব পাৰা উইথ দ্য হেল্প অফ প্ৰেজেণ্টেশ্যন ছফ্টৱেৰ। ঠিক আছে, এটা প্ৰেজেণ্টেশ্যন ছফ্টৱেৰ, এটা প্ৰেজেণ্টেশ্যন মেইনলি ক্ৰিয়েট হয় কেইবাটাও শ্লাইড কম্বাইন হৈ পেলাই। ঠিক আছে, মানে প্ৰেজেণ্টেশ্যন ছফ্টৱেৰ এটা এটা উইণ্ড' কি বুলি কয়, শ্লাইড বুলি কয়, এছ এল আই ডি ই শ্লাইড। গতিকে শ্লাইডৰ ডেফিনেশ্যনটো হ'ব কি, ইটছ এণ্ড এভৰি ইণ্ডিভিজুৱেল পেজেছ অফ এ প্ৰেজেণ্টেশ্যন ডেট কেন বি ডিছপ্লেড ওৱান আফটাৰ আনাডাৰ অন এ স্ক্ৰীন ইজ কল্ড এ শ্লাইড। ঠিক আছে, এটা প্ৰেজেণ্টেশ্যন ছফ্টৱেৰ তোমালোকে কেইবাটাও শ্লাইড লৈ পেলাই এটা প্ৰেজেণ্টেশ্যন ক্ৰিয়েট কৰিব লাগিব, আৰু প্ৰত্যেকটো শ্লাইডত তোমালোকে টেক্সট এণ্টাৰ কৰিব পাৰা বা নহ'লে অবজেক্ট এণ্টাৰ কৰিব পাৰা, যেনেকৈ ইমেজ, ভিডিঅ'জ, শ্বেপছ। ঠিক আছে, আৰু তাৰ উপৰিও এই টেক্সট বা অবজেক্টবিলাকত তোমালোকে স্পেচিয়েল ইফেক্টছ দিব পাৰা, যেনে এনিমেশ্যন। প্ৰেজেণ্টেশ্যন ছফ্টৱেৰ আজিলৈকে যিমানখিনি ওলাইছে আটাইতকৈ মষ্ট পপুলাৰটো হৈছে মাইক্ৰ'ছফ্ট পাৱাৰ পইণ্ট। আৰু এই চেপ্টাৰটোত আমি MS PowerPointৰ বিষয়ে ডিটেইলছত আলোচনা কৰিম। ঠিক আছে, মাইক্ৰ'ছফ্ট পাৱাৰ পইণ্টটো হৈছে মাইক্ৰ'ছফ্ট অফিচৰ যোনটো ছফ্টৱেৰ পেকেজ, তাৰে হৈছে এটা পাৰ্ট। আৰু সেই ছফ্টৱেৰটো আমি অপেন কৰিবৰ কাৰণে প্ৰচিডিউৰটো হৈছে, এট ফাৰ্ষ্ট উই নিড টু ক্লিক অন ষ্টাৰ্ট, দেন অল প্ৰগ্ৰেমছ, দেন মাইক্ৰ'ছফ্ট অফিচ, দেন এট লাষ্ট ক্লিক অন মাইক্ৰ'ছফ্ট অফিচ পাৱাৰ পইণ্ট। এইখন হৈছে MS PowerPointৰ উইণ্ড'খন। এই উইণ্ড'খনত আমি কিছুমান কম্প'নেণ্টছ দেখা পাই আছোঁ, কিছুমান কম্প'নেণ্টছ মাইক্ৰ'ছফ্ট ৱৰ্ড আৰু মাইক্ৰ'ছফ্ট এক্সেলৰ লগত একচুৱেলি একেই, কিন্তু ইয়াত কিছুমান বেলেগ কম্প'নেণ্টো আছে, যেনে এই ডটেড ৰেক্টেংগুলাৰ বক্স য'ত একচুৱেলি টেক্সটটো প্লেচ কৰা যায়, সেইটো কি বুলি কয়, প্লেচ হোল্ডাৰ। এটা হৈছে আউটলাইন টেব। এই আউটলাইন টেবত একচুৱেলি কি ডিছপ্লে হৈ থাকে, তুমি এটা শ্লাইডত এই শ্লাইডখনত প্লেচ হোল্ডাৰৰ ভিতৰত যোনটো টেক্সট তুমি এণ্টাৰ কৰিছা সেই টেক্সটটো আউটলাইন টেবতো ডিছপ্লে হৈ থাকে। ঠিক আছে, আৰু এই জেগাটোক কয় শ্লাইড পেন। মানে তুমি ষ্টাৰ্টিঙতে উইণ্ড'খন যেতিয়া অপেন কৰিবা অকল এটা শ্লাইড ডিছপ্লে হৈ থাকে। তুমি নতুনকৈ চাপ'জ যেনিবা এটা শ্লাইড ইনচাৰ্ট কৰিলা, ইনচাৰ্ট কৰাৰ পিছত এই শ্লাইড পেনখনত দুটা শ্লাইড শ্ব' কৰি থাকিব। মানে টোটেল নাম্বাৰ অফ শ্লাইড যিমানকেইখন তুমি ইনচাৰ্ট কৰিছা প্ৰেজেণ্টেশ্যন ছফ্টৱেৰটোত, সেই নাম্বাৰ অফ শ্লাইডটো ডিছপ্লে হৈ থাকে শ্লাইড পেনত। ঠিক আছে, গতিকে এই ভিডিঅ'টোত মই আৰু বিশেষ কথা নকওঁ, ইয়াৰ পিছৰ ভিডিঅ'ৰ পৰা মই তোমালোকক দেখুৱাই যাম কেনেকুৱাকৈ এটা ব্লেংক প্ৰেজেণ্টেশ্যন ক্ৰিয়েট কৰে। ঠিক আছে, এটা টেম্পলেটৰ পৰা কেনেকুৱাকৈ এটা প্ৰেজেণ্টেশ্যন ক্ৰিয়েট কৰে। ঠিক আছে, সেনেকুৱাকৈ আগবাঢ়ি আগবাঢ়ি গৈ থাকিম। গতিকে এই ভিডিঅ'টো মই এইখিনিতে ষ্টপ কৰিছোঁ। থেংক ইউ এভৰিওৱান।